হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল লেটছন' দৰ্শকসকল মই আজি মোৰ এই ভিডিঅ'টিত আপোনালোকক ভাদ মাহৰ পবিত্ৰতাৰ বিষয়ে অৰ্থাৎ ভাদ মাহটোনো কিয় পবিত্ৰ মাহ হিচাপে গণ্য কৰা হয় তাৰ বিষয়ে দুআষাৰ ক'বলৈ ওলাইছোঁ আশা কৰোঁ মোৰ এই ভিডিঅ'টিত আপোনালোকে আগ্ৰহেৰে প্ৰথমৰ পৰা শেষলৈকে চাব দৰ্শকসকল আমি দেখোঁ ভাদ মাহত অসমৰ প্ৰতি ঘৰে ঘৰে নামঘৰ সত্ৰ আদিত ভগৱান শ্ৰীকৃষ্ণৰ গুৰুানকীৰ্তনৰ নিমিত্তে নাম প্ৰসংগ চলে আৰু এই নাম প্ৰসংগৰ দ্বাৰাই প্ৰতিজনে তেখেতসকলৰ মংগল কামনা কৰে দৰ্শকসকল আমি অসমীয়া সমাজে ভাদ মাহ পবিত্ৰ হিচাপে পালন কৰোঁ এই ভাদ মাহ পবিত্ৰ বুলি গণ্য কৰাৰ যথাযথ কাৰণ আছে দৰ্শকসকল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু বঢ়াৰপু খ্যাত মাধৱদেৱৰ ইহলীলা ত্যাগ কৰাৰ পিছত বৈকুণ্ঠপূৰাণ হৈছিল এই ভাদ মাহতে এই মহাপুৰুষ দুজনা এশৰণ ভাগৱতী বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক হিচাপে অসমৰ ৰাইজে গণ্য কৰে সেইবাবে ভাদ মাহটো পবিত্ৰ বুলি অসমীয়া ৰাইজে মানি আহিছে দৰ্শকসকল দ্বিতীয়তে এই ভাদ মাহতে পুণ্য ব্ৰহ্ম শ্ৰীকৃষ্ণৰ দৈৱকীৰ উদৰত জন্মগ্ৰহণ হৈছিল শ্ৰীকৃষ্ণ ভগৱান বিষ্ণুৰ অৱতাৰ বুলি গণ্য কৰা হয় ভাদ মাহৰ কৃষ্ণ অষ্টমী তিথিত তেখেতৰ জন্ম তিথি আমি প্ৰতি বছৰে পালন কৰোঁ সেইবাবে ভাদ মাহ পবিত্ৰ মাহ বুলি গণ্য কৰা হয় দৰ্শকসকল আশা কৰোঁ মোৰ এই ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিল আৰু ভিডিঅ'টি চাই যদি ভাল লাগিলে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ